Customer subscriber hakal. Aji muk online class unise answer bikhoye hikale. Class ba tree. Amar kaina bohut porijon. Hoksun sao ami plant ba ki ki pa. গছ আঁকি গছৰ পাখি কিপাল তাক বুজাই দিছে মই যোৱা কালিৰ পৰা ৱাটাৰ কালাৰ কৰা শিকিছো মই গছজোপাক গ্ৰীণ কালাৰ আৰু ব্ৰাউন কালাৰ দিম আমাক একেদিন প্লান্টছৰ বিষয়ে শিকাইছে মই প্লান্টছ বহুত ভাল পাওঁ আৰু ড্ৰয়িং কৰিও ভাল পাওঁ সেইকাৰণে এইকেইদিন মোৰ ক্লাছ কৰি বহুত ভাল লাগিছে মোৰ গছজোপা কালাৰ কৰা হৈছে এতিয়া চাওঁ হওকচোন মোৰ গছজোপাত কি কি নাম লিখি আছোঁ আমি ট্ৰান্সৰ পৰা পোৱা বস্তুখিনি নাম হৈছে ফ্ৰুট ভেজিটেবলছ পেপাৰ মেডিচিন ৰাবাৰ অইল কফি টি মেটেৰিয়েলছ পাল্চেছ কটন গছে আমাক ইমান ভাল ভাল বস্তুবোৰ দিয়ে গতিকে আমি গছ ৰোৱাৰ অভ্যাস কৰিব লাগে অ'কে আজিলৈ বাই বাই